নমস্কাৰ আপুনি চাই আছে অপৰাধনামা মই জয়ন্ত মাধৱ গোস্বামী অপৰাধনামাত জনা গুৱাহাটী মহানগৰীৰ দুটাকৈ চাঞ্চল্যকৰ খবৰ মহানগৰীৰ চান্দমাৰীত উদ্ধাৰ হৈছে মৃতদেহ বস্তাত ভৰাই থোৱা অৱস্থাত উদ্ধাৰ এটা মৃতদেহ অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ খেলপথাৰৰ ওচৰত এটা নলাৰ সমীপত উদ্ধাৰ কৰা হৈছে মৃতদেহটো কিন্তু এতিয়াও চিনাক্ত কৰিব পৰা হোৱা নাই মৃত লোকজনৰ পৰিচয় ইফালে আজি পুৱাৰ ভাগত মহানগৰীৰ উজানবজাৰৰ শিৱৰাম পথত উদ্ধাৰ হৈছে আন এজন যুৱকৰ মৃতদেহ এখন অটোত উদ্ধাৰ হৈছিল ৰূপম দাস নামৰ যুৱকৰ মৃতদেহ দুটাকৈ ঘটনা এই মুহূৰ্তত আমি জনাইছোঁ দুটাকৈ মৃতদেহ উদ্ধাৰ হৈছে গুৱাহাটী মহানগৰীত আজি লক্ষ্মী পূজাৰ দিনটোত মহানগৰীত দুটাকৈ মৃতদেহ উদ্ধাৰ হোৱা ঘটনাই সমগ্ৰ গুৱাহাটীতে ব্যাপক চাঞ্চল্য সৃষ্টি কৰিছে আমি দুটা দৃশ্য আপোনাক দেখুৱাইছোঁ টিভিৰ সোঁফালে আপুনি প্ৰত্যক্ষ কৰিছে ৰূপম দাস এইজন যুৱকৰ মৃতদেহ উজানবজাৰত উদ্ধাৰ কৰা হৈছে এখন অটোৰ ভিতৰত আনহাতে বাওঁহাতৰ দৃশ্যত আপুনি প্ৰত্যক্ষ কৰিছে অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ খেলপথাৰৰ সমীপত এজন অচিনাক্ত লোকৰ মৃতদেহ এখন বস্তাৰ ভিতৰত মেৰিয়াই থোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে এই দুয়োটা ঘটনা সন্দৰ্ভত সবিশেষ আমি জানিম উজানবজাৰৰ পৰা আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত আছে সতীৰ্থ সাংবাদিক মৌচুমী শৰ্মা বৰুৱা লগতে আমাৰ সৈতে চান্দমাৰীৰ পৰা সংযুক্ত হৈ আছে সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্য মই বলেন প্ৰথমে আপোনাৰ কাষলৈ আহিছোঁ চান্দমাৰীত যি মৃতদেহ উদ্ধাৰ কৰা হ'ল অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ খেলপথাৰত প্ৰথমে জানিব বিচাৰিম পৰিচয় উদ্ধাৰ কৰা হ'ল নে নাই লোকজনৰ চাওক জয়ন্ত প্ৰথমে এই মুহূৰ্তলৈকে বস্তাটো খোলা নাই অৰ্থাৎ এই মুহূৰ্তলৈকে যদি চোৱা হয় যিধৰণে আচলতে ড্ৰেইনত পৰি আছে অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ কাষৰে যোৱা যিটো মূল পথ সেই পথত কাষত থকা ড্ৰেইনত এই মুহূৰ্তলৈকে সেই বস্তাটো সেইধৰণে পৰি আছে এগৰাকী লোকে কিছু সময় পূৰ্বে আমাক প্ৰত্যক্ষদৰ্শী উল্লেখ কৰিছে ৰাতিপুৱা ভাগতে যেতিয়া তেখেতে স্কুললৈ আহিছে তেখেতে বাহিৰলৈ ওলাই আহিছিলে আৰু সেই সময়ছোৱাতেই পৰি থকা এই বস্তাটো সেই স্থানত দেখিছিলে আৰু তেতিয়াই তাৰ ওচৰত থকা এখন চাহ দোকানৰ ওচৰলৈ গৈছিলে আৰু তেতিয়াই তেখেতে সেই কথাটো উল্লেখ কৰিছিলে আৰু দোকানত থকা এগৰাকী লোকেই বস্তাটো চুই চাইছিলে কিন্তু চুই চোৱাৰ পিছত তাৰ পিছতে আৰক্ষীক খবৰ দিছিলে আৰু আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছিলে সি আৰু আৰক্ষী উপস্থিত হৈ সন্দেহ কৰিছে যে স্থানীয় লোকে যিধৰণে আচলতে সন্দেহ কৰিছে বস্তাটো প্ৰথম অৱস্থাত প্ৰত্যক্ষ কৰি যে কোনো লোকৰ হয়তো ইয়াত মৃতদেহ থাকিব পাৰে আৰু মৃতদেহ থাকিব পৰাৰ সন্দেহ কৰিয়ে আৰক্ষীয়ে ততাতৈয়াকৈ যিখিনি যাৱতীয় ব্যৱস্থা সেইখিনি ব্যৱস্থা আৰম্ভ কৰিছে আৰু ঘটনাক লৈ এই মুহূৰ্তলৈকে এক চাঞ্চল্য বিৰাজ কৰি আছে সমগ্ৰ চান্দমাৰী অঞ্চলজুলি কাৰণ সমগ্ৰ এই মুহূৰ্তত যদি চোৱা হয় সকলো লোকেই আচলতে মূল অভিকেন্দ্ৰ এই স্থানত এই মুহূৰ্তত আচলতে যিটো বস্তা পৰি আছে সেই থকা বস্তাটোত সঁচাকৈ আচলতে মৃতদেহ নে অইন কিবা তাক লৈ এই মুহূৰ্তলৈকে কিন্তু ৰহস্য ভেদ হোৱা নাই কাৰণ আৰক্ষীৰ প্ৰাৰম্ভিক ব্যৱস্থাখিনি যাতে তদন্ত খাতিৰত যাতে সুকীয়া তদন্ত যাতে প্ৰক্ৰিয়া সঠিকভাৱে আগবঢ়াই নিব পাৰে তাৰ কাৰণে আৰক্ষীয়ে গোটেই প্ৰক্ৰিয়াটোৰ দণ্ডাধীশৰ উপস্থিতিত আৰক্ষীয়ে কামখিনি কৰিব বিচাৰিছে ঠিক একেদৰে ফৰেঞ্চিকৰ দল ইতিমধ্যে আহি উপস্থিত হৈছে সেই ঘটনাস্থলীত একেদৰে ক'ব পাৰি যে স্নিফাৰ ডগ উপস্থিত হ'ব আৰু তাৰ পিছত আৰক্ষীয়ে যিটো ড্ৰেইনত পৰি থকা যিটো বস্তা সেই বস্তাটো খুলিব আৰু বস্তাটো খুলি যিধৰণে সন্দেহ কৰা হৈছে যদি সন্দেহ কৰাৰ ধৰণে যদি সেয়া হয় তেতিয়াহ'লে ব্যক্তিগৰাকীৰ পৰিচয় বা ব্যক্তিগৰাকীৰ সন্ধান সন্দৰ্ভত তদন্ত প্ৰক্ৰিয়া আগবাঢ়িব কিন্তু এই মুহূৰ্তত ক'ব পৰা হোৱা নাই যে ব্যক্তিগৰাকীৰ পৰিচয় বা ব্যক্তি আচলতে সঁচাকৈয়ে সেয়া আচলতে মানুহৰ মৃতদেহ নে অইন কিবা এই সকলোবোৰ দিশ এই মুহূৰ্তত ৰহস্যৰ আৱৰণত আছে মই দেখুৱাইছো যে পথৰ দুই কাষে এই মুহূৰ্তত এইসকল আবদ্ধ লোক আৰু বহু সময় ধৰি তেখেতসকলে অপেক্ষা কৰিছে গোটেই বিষয়টো ক্ৰমাৎ সময় অতিবাহিত হৈছে আৰু সকলোতে সন্দেহ জাগিছে যে এয়া সকলে কাৰণ প্ৰথম অৱস্থাত জয়ন্ত যিধৰণে মানুহে প্ৰত্যক্ষ কৰিছে সেইধৰণে ক'ব পাৰি যে বস্তাটো যেতিয়া যেইধৰণে আচলতে বান্ধা হৈছে সেই বান্ধি থোৱা বস্তাটোৰ মূল অংশটো দেখিব পোৱা গৈছে তেজৰ চিকুৰা আৰু তলৰ যিখিনি অংশ আছে সেইখিনিতো তাত তেজৰ চিকুৰা আছে আৰু যদি চোৱা হয় এই পথচোৱা সাধাৰণতে ইয়াত এই স্থানেৰে লোকসকল যদিওবা ইয়াত অতিক্ৰম কৰে যদিওবা উপপথ সেই উপপথেৰে যেতিয়াই আচলতে আগবাঢ়ে তেতিয়াই দেখিবলৈ পোৱা হয় আচলতে মুখত কাপোৰ বান্ধিহে আচলতে যাবলগীয়া হয় কাৰণ গেলা দুৰ্গন্ধ এটা ইয়াত বিৰাজমান কৰে কাৰণ এই স্থানতে আচলতে দেখিব পোৱা হয় ড্ৰেইন বা ইয়াত পেলনীয়া সামগ্ৰীসমূহ পেলোৱা হয় আৰু সেই গতিকে আচলতে লোকসকলে এই স্থানৰ পৰা সেইধৰণে যায় গতিকে হয়তো যদি কেনেবাকৈ কালি আবেলিৰ সময়তো যদি এই বস্তাটো ইয়াত পেলাই থোৱা হৈছিলে তেতিয়াহ'লে কোনো লোকৰ হয়তো ইয়াত চকুত নপৰিব পাৰে সেয়া স্বাভাৱিক কিন্তু ৰাতিপুৱাই যেতিয়া ওলাই আহিছে তেতিয়াই আচলতে এগৰাকী লোকৰ চকুৰ সন্মুখত পৰিছিলে এই দৃশ্যটো ধৰা পৰিছিল আৰু তাৰ পিছতেই কমাত কথাটো আগবাঢ়িছিল আৰু সেইধৰণে আচলতে আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছে এতিয়া কথা হ'ল যে আৰক্ষীৰ তদন্ত প্ৰক্ৰিয়া আগবাঢ়িব আৰক্ষী তদন্ত প্ৰক্ৰিয়া লৈ যিধৰণে আচলতে কৰিব লাগে সেইধৰণে আগবাঢ়িব কিন্তু যিসকল প্ৰত্যক্ষদৰ্শী এই মুহূৰ্তত চাই আছে তেখেতসকলেও কিন্তু আচলতে কিভাৱে সেয়া আচলতে সঁচাকৈ মানুহৰ মৃতদেহ হয় নে অইন কিবা মই জানিব বিচাৰিম আপোনালোকে বস্তাটো পৰিলক্ষিত কৰিছে চাইছে কি দেখা পাইছে কি দেখিছে আচলতে চাইছোঁ আহি কি হ'ব পাৰে নে মানুহৰ কেনেকৈ কম দেখা নাপালে
তাত কি অনুমান কৰিব পাৰি কিবা অনুমান কৰিব পাৰি নে কিবা অনুমান হয় নে বস্তাটো দেখি অনুমানটো তেনেকুৱা নাই কিন্তু বস্তাটো হিচাপত তেনেকুৱা ডাঙৰ কোনো নহয় সৰু কিবা ল'ৰা ছোৱালী হ'ব পাৰে সৰু সৰু ল'ৰা ছোৱালী কিবা হয়তো কাটি ছিঙি তাত ৰাখিব পাৰি মানে একদম হেৰি নাই আৰু চাপৰ্ট নাই আৰু নিশ্চয় যথেষ্ট কৌতূহলৰ সৃষ্টি হৈছে এইখিনি মুহূৰ্তত আৰক্ষী যদিও উপস্থিত হৈছে দণ্ডাধীশৰ উপস্থিতিৰ বাবে এই মুহূৰ্তত অপেক্ষা কৰা হৈছে দণ্ডাধীশৰ উপস্থিতিত বস্তাটো খোলা হ'ব আৰু তাৰ পিছতেই ৰহস্য ভেদ হ'ব বা কৌতূহলৰ অন্ত পৰিব বুলি এই মুহূৰ্তত সকলোৱে অপেক্ষা কৰি থকা পৰিলক্ষিত হৈছে বলেন আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকক মই মৌচুমী আপোনাৰ কাষলৈ আহিছোঁ আপুনি ইতিমধ্যেই জনাইছে ৰূপম দাস নামৰ এজন যুৱকৰ মৃতদেহ ৰহস্যজনকভাৱে এখন অটোৰ ভিতৰত উদ্ধাৰ কৰা হৈছে ৰিহেব চেণ্টাৰত আছিল যুৱকজন ছমাহ পূৰ্বৰ পৰা পূজা বুলি মাকে লৈ আহিছিল ৰিহেব চেণ্টাৰৰ পৰা আৰু তাৰ পিছতেই এই ৰহস্যজনক মৃত্যু আৰক্ষীয়ে কিবা কথা সদৰি কৰিছে মৌচুমী এই মৃত্যু সন্দৰ্ভত যুৱকজনৰ এই অস্বাভাৱিক মৃত্যু সন্দৰ্ভত হয় চাওক জয়ন্ত যিহেতু এই যিগৰাকী ৰূপম দাস সেই যুৱকজন কিন্তু পূৰ্বে ড্ৰাগছ আসক্ত আছিল সেই কথা তেওঁৰ পৰিয়ালৰ লোকে কৈছে কিন্তু বিগত ছমাহ ধৰি ৰূপম আছিল ৰিহেব চেণ্টাৰত আৰু সেই ৰিহেব চেণ্টাৰত থকাৰ পাছত ৰূপমে ড্ৰাগছ সেৱন কৰিবলৈ এৰি দিছিল আৰু তাৰপিছত ৰূপমৰ যি স্বভাৱ চৰিত্ৰ আছিলে আচাৰ ব্যৱহাৰ সেইখিনিও সাল সলনি হৈছিল ৰূপম ভাললৈ আহিছিলে সেয়া তেওঁ পৰিয়ালৰ লোকৰ ভাষ্য কিন্তু যিহেতু দুৰ্গোৎসৱ আছিলে দুৰ্গোৎসৱৰ বাবে ৰূপমৰ মাতৃয়ে ৰূপমক ঘৰলৈ লৈ আহিছিলে যে উৎসৱৰ সময়ত ঘৰৰ ল'ৰাটো ঘৰলৈ লৈ আহিবলৈ বিচাৰিছিলে তেওঁ আৰু পূজাৰ দিনকেইটা ভালে কুশলে পাৰ হৈ গ'ল কিন্তু কালিৰ দিনটোত ৰূপম বিয়লি 4 বজাত ঘৰৰ পৰা ওলাই গৈছিলে ৰূপমলৈ কোনোবাই ফোন কৰিছিলে আৰু তাৰপিছত ৰূপম ওলাই গৈছিলে হাতত ফোনটো লৈ ৰূপম ওলাই গৈছিল আৰু তাৰ পিছৰ পৰা ৰূপমৰ কোনো সন্ধান নাছিলে আৰু আজি পুৱাৰ ভাগত পৰিয়ালৰ লোকে বেলেগৰ পৰা সেই খবৰ লাভ কৰিছে যে এখন অটোৰিক্সাৰ ভিতৰত ৰূপমৰ মৃতদেহ পোৱা গৈছে আৰু তাৰপিছতেহে পৰিয়ালৰ লোকে গোটেই উৰে নিশা কালি ৰূপমক ৰূপমৰ ফোনটো ট্ৰাই কৰিছিল কিন্তু ফোন ছুইচ অফ আছিলে বিভিন্ন ঠাইত ৰূপমক বিচাৰিছিলে কিন্তু তেওঁলোকে সন্দেহ কৰিছিল যে ইয়াৰ পূৰ্বেও যিহেতু ৰূপমে কেতিয়াবা ক'ৰবাত থাকিবলৈ যায় লগৰ ল'ৰাৰ লগত থাকে ফোনটো ছুইচ অফ হৈ থাকে কিন্তু পিছদিনা ৰাতিপুৱা ঘৰলৈ ঘূৰি আহে গতিকে কালিৰ দিনটোতো যেতিয়া বিয়লি 4 বজাৰ পৰা ৰূপম নোহোৱা হৈ আছিল পৰিয়ালৰ লোকে বহু বিচাৰ খোচাৰ কৰিছিলে ফোনটো ছুইচ অফ পাইছিলে কিন্তু তেওঁলোকে ভাবিছিল যে হয়তো সি কোনোবা লগৰ ল'ৰাৰ কাষত আছে আৰু আজি ৰাতিপুৱা তেওঁ ঘৰলৈ উভতি আহিব কিন্তু ল'ৰা ৰূপম ঘৰলৈ আৰু উভতি নাহিল তাৰ পৰিৱৰ্তে ৰূপম মৃত্যু হোৱাৰ খবৰহে লাভ কৰিলে পৰিয়ালৰ লোকে গতিকে এতিয়া পৰিয়ালৰ লোকৰ সন্দেহ তেওঁলোকে কৰিছে যে যি পূৰ্বে যিসকল লোকৰ পৰা ৰূপমে হয়তো ড্ৰাগছ সেৱন কৰিছিলে ড্ৰাগছ ক্ৰয় কৰিছিলে সেইসকলে তাক বাৰে বাৰে ড্ৰাগছ খাবলৈ পুনৰ উৎসাহিত কৰিছিল নেকি কাৰণ ৰূপমৰ ফোনটো এতিয়ালৈকে লাভ কৰা নাই গতিকে তেওঁলোকে সন্দেহ কৰিছে যে ৰূপমৰ ফোনটো ৰাখি বা ৰূপমে নিজেই হয়তো ফোনটো বিক্ৰী কৰি বা বন্ধকত থৈ পুনৰ ড্ৰাগছ সেৱন কৰিছিল নেকি বা নে ৰূপমক বাধ্য কৰোৱা হৈছিল নেকি ড্ৰাগছ সেৱন কৰিবলৈ কিন্তু যিটো ল'ৰা ছমাহ ধৰি ৰিহেব চেণ্টাৰত থকাৰ পাছত যি নিজৰ বদ অভ্যাসটো বুজি পায় সেই বদ অভ্যাসটো ত্যাগ কৰিছিল বা ত্যাগ কৰিব চেষ্টা কৰিছিল ভালৰ পথলৈ আহিছিল সেই যুৱকজনে পুনৰ কিয় ড্ৰাগছৰ বা ড্ৰাগছ সেৱন কৰিব তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন কৰিছে পৰিয়ালৰ লোকে মাতৃয়ে কৈছে তেওঁৰ ভাতৃয়ে কৈছে যে সি যিহেতু ভালৰ অৱস্থালৈ আহিছিল সি পুনৰ ড্ৰাগছ সেৱন কৰিব নোৱাৰে গতিকে তাক হয়তো কোনোবাই বাধ্য কৰাইছে আৰু তেওঁলোকে সন্দেহ কৰিছে যে যিখন অটোৰিক্সাৰ ভিতৰত ৰূপমৰ মৃতদেহটো পোৱা গৈছিল সেই অটোৰিক্সাখন ৰূপমৰ ঘৰৰ কাষৰ এজন যুৱকৰ আৰু সেই যিজন যুৱকৰ কথা কোৱা হৈছে তেওঁ কিন্তু পূৰ্বে ড্ৰাগছ আসক্ত আছিল গতিকে হয়তো সেই যুৱকজনে ৰূপমক পুনৰ ড্ৰাগছ সেৱন কৰিবলৈ হয়তো বাধ্য কৰাইছিল বা তেওঁক সেই মোবাইলটো তেওঁৰ ৰাখি থৈ তেওঁক ড্ৰাগছ দিছিলে খাবলৈ আৰু সেই ড্ৰাগছ অভাৰ ড'জ হোৱাৰ বাবে ৰূপমে মৃত্যুক সাৱটি ল'লে গতিকে এতিয়া সকলোখিনি কথা যিহেতু আৰক্ষীৰ তদন্তৰ ওপৰত নিৰ্ভৰ কৰিছে ৰূপমৰ পৰিয়ালৰ লোকে ইতিমধ্যে হত্যাকাণ্ডৰ গোচৰ ৰুজু কৰিছে লতাশিল আৰক্ষী থানাত সেইগৰাকী যুৱকক সন্দেহ কৰিছে যিগৰাকী যুৱকৰ অটোৰিক্সাত ৰূপমৰ মৃতদেহ উদ্ধাৰ হৈছে সেই যুৱকগৰাকীৰ বিৰুদ্ধে লতাশিল আৰক্ষী থানাত ৰূপমৰ ভাতৃয়ে গোচৰ ৰুজু কৰিছে আৰু এতিয়া আৰক্ষীয়ে ৰূপমৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে জি এম চি এইচলৈ আৰু তাৰ পাছতে আৰক্ষীয়ে সেই অটোৰিক্সা চালকজন কোন তেওঁক বিচাৰি অভিযান আৰম্ভ কৰিব কাৰণ তেওঁ কৰায়ত্ব কৰিব পাৰিলেহে
এই হত্যাকাণ্ডৰ আঁৰৰ যি ৰহস্য, ৰূপমৰ সেয়া অভাৰডোজ, ড্ৰাগছ অভাৰডোজ হৈ মৃত্যু হৈছে নে তেওঁক জোৰ জবৰদস্তি ড্ৰাগছ খুৱাই এই ধৰণে তেওঁক মৃত্যুৰ মুখলৈ ঠেলি দিয়া হৈছে, সেই সকলোখিনি কথা পোহৰলৈ আহিব যেতিয়া সেই অট' ৰিক্সাৰ চালকজন আৰক্ষীৰ হাতলৈ আহিব। মৌচুমী, আপোনাক ৰখাম, আপুনি সংযুক্ত হৈ থাকক আমাৰ সৈতে। মই পুনৰ বলেনৰ ওচৰলৈ আহিব বিচাৰিছোঁ, কাৰণ একেদিনাই দুটাকৈ মৃতদেহ উদ্ধাৰ কৰা হৈছে চান্দমাৰীত। এই মুহূৰ্তত চাঞ্চল্য অব্যাহত আছে, স্থানীয় লোকসকলে যথেষ্ট কৌতূহলৰ মাজত এইখিনি সময়ত তাত গোট খোৱা পৰিলক্ষিত হৈছে। দণ্ডাধীশৰ উপস্থিতিত মৃতদেহ বস্তাৰ পৰা খোলা হ'ব। বলেন, পুনৰবাৰ সংযুক্ত হৈছোঁ আপোনাৰ সৈতে, কিমান সময়ত দণ্ডাধীশ উপস্থিত হ'ব? কাৰণ বহু লোক তাত গোট খোৱা পৰিলক্ষিত হৈছে, ব্যাপক চাঞ্চল্য বিৰাজ কৰি আছে। স্থানীয় লোকে, একাংশ প্ৰত্যক্ষদৰ্শীয়ে সন্দেহ প্ৰকাশ কৰিছে যে সেয়া শিশু নতুবা কিশোৰৰ মৃতদেহো হ'ব পাৰে। ইতিমধ্যে জয়ন্ত দণ্ডাধীশ উপস্থিত হৈছে, ফৰেঞ্চিকৰ দল উপস্থিত হৈছে, স্নিপাৰ দল উপস্থিত হোৱাৰ পিছতে আৰক্ষী তদন্ত প্ৰক্ৰিয়াৰ যিখিনি ব্যৱস্থা সেইখিনি আৰক্ষী সুকীয়াকৈ ৰাখিব, কাৰণ তেখেতসকলে সম্পূৰ্ণৰূপে এই মুহূৰ্তত প্ৰায় এক প্ৰকাৰ আৰক্ষীৰ তৰফৰ পৰা যিখিনি প্ৰাথমিক তেখেতসকলৰ অনুসন্ধান, সেই অনুসন্ধানত তেখেতসকলে ক'ব বিচাৰে যে এয়া মৃতদেহ হোৱাৰ পৰা পূৰ্ণ সম্ভাৱনা আছে, আৰু সেয়েহে মৃতদেহটো কি ধৰণে আচলতে আৰক্ষীৰ তদন্ত প্ৰক্ৰিয়াৰ পৰা যাতে কোনো কাৰণত যাতে হাৰি নোযোৱা হোৱা নাযায়, যাতে গোটেই ঘটনাটোৰ ক্লু যাতে তেখেতসকলে উলিয়াব পাৰে, তাৰ কাৰণে তেখেতসকলে যিখিনি যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে এয়া আমি প্ৰত্যক্ষ কৰাইছোঁ। চান্দমাৰী আৰক্ষীৰ দল, আৰক্ষী শীৰ্ষ বিষয়াৰ দল উপস্থিত আছে, আৰু ঠিক একেদৰে দেখুৱাব দণ্ডাধীশ উপস্থিত থকা দেখুৱাইছোঁ, ফৰেঞ্চিকৰ দল উপস্থিত হৈছেহি, আৰু তেখেতসকলে এই মুহূৰ্তত অপেক্ষা কৰিছে স্নিপাৰ দল, আৰু স্নিপাৰ দল উপস্থিত হোৱাৰ পিছত, কাৰণ কোন স্থানৰ পৰা হয়তো এই মৃতদেহটো লৈ আহিব পাৰে, ক'ত কিদৰে আচলতে পেলোৱা হৈছিলে, এই গোটেই বিষয়টো যদি চোৱা হয় তেতিয়াহ'লে আৰক্ষীৰ যাতে ঘটনাৰ তদন্ত কৰিবলৈ যাওঁতে ক'তো উজুতি খাবলগীয়া নহয় তাৰ কাৰণে আৰক্ষীয়ে ব্যৱস্থা লৈছে। সমান্তৰালভাৱে আমি দেখুৱাইছোঁ যে ইতিমধ্যেই প্ৰায় কেইবা ঘণ্টাও উকলি গ'ল, আৰু যিমানে আচলতে সময় বাগৰিছে সিমানেই এটা একাংশই ক'ব বিচাৰিছে যে স্মেল এটা দুৰ্গন্ধ এটা তেখেতসকলে লাভ কৰা বুলিও কৈছে। গতিকে সন্দেহ কৰা হৈছে আচলতে যি ধৰণে আচলতে পৰিয়ে থকা অংশ প্ৰথমে প্ৰত্যক্ষ কৰিছিলে সেই ধৰণে আৰক্ষীয়ে অনুসন্ধান কৰি এই মুহূৰ্তলৈকে ক'ব পাৰে, যদিও বা বস্তাটো এই মুহূৰ্তে খুলি চোৱা নাই, বস্তাটো ওচৰৰ পৰা আৰক্ষীয়ে চুই চোৱা নাই, গতিকে এই মুহূৰ্তলৈকে আৰক্ষীয়ে সেই দিশটো বস্তাটোৰ ক্ষেত্ৰত ভিতৰৰ ভাগত কি থাকিব পাৰে সেয়াও এক ধৰণে তেখেতসকলে সন্দেহ সম্পূৰ্ণ স্পষ্ট কৰি লৈছে যে তাত মৃতদেহ থাকিব পাৰে, আৰু যদি সেয়া হয় তেতিয়াহ'লে শিশু বা কিশোৰৰ মৃতদেহ হ'ব পাৰে বুলিও সন্দেহ প্ৰকাশ কৰিছে। কিন্তু এই মৃতদেহ আচলতে কোনে পেলাই থৈ গ'ল, কোনে ঘটনা সংঘটিত কৰিলে, গতিকে সেই পৰ্যায়ত আৰক্ষীয়ে এই মুহূৰ্তত তদন্ত কৰিব বিচাৰিছে, আৰক্ষীয়ে এই মুহূৰ্তত চাব বিচাৰিছে, আৰু সেয়েহে এই মূল পথলৈকে অহাৰ দুই কাষৰ দুই পথ চোৱাৰ যদি চোৱা হয় তেতিয়াহ'লে তেখেতসকলে চি চি কেমেৰাও ইতিমধ্যে চাব লৈছে। ইতিমধ্যে তাৰ সন্মুখভাগত থকা এটা মন্দিৰত চি চি কেমেৰা আছে, সেই চি চি কেমেৰা আৰক্ষীয়ে ইতিমধ্যে তাৰ ফুটেজ সংগ্ৰহ কৰিছে। একেদৰে যদি চোৱা হয় তেতিয়াহ'লেই আৰক্ষীৰ সন্দেহ হৈছে যে দিনৰ পোহৰত যিহেতুকে ৰাতিপুৱা 7:30 বজাত এগৰাকী লোকে প্ৰত্যক্ষ কৰা বুলি দাবী কৰিছে, গতিকে হয়তো তাৰ পূৰ্বত, অৰ্থাৎ হয়তো কালি নিশাৰ ভাগত, কালি আবে সন্ধিয়াৰ ভাগত, হয়তো আজি পুৱতি নিশাৰ ভাগত আৰক্ষীয়ে কোনো ক্লু ৰাখিব বিচৰা নাই, আৰু যাৰ বাবে এতিয়া চি চি কেমেৰাৰ ফুটেজো এই মুহূৰ্তত নিৰীক্ষণ কৰাত নামি পৰিছে আৰক্ষী আৰু স্নিফাৰ দগলৈ অপেক্ষা কৰা হৈছে। স্নিফাৰ দগ আহি পোৱাৰ পাছতেই ক্ষিপ্ৰগতিত তদন্ত চলিব, বস্তা খোলা হ'ব, দণ্ডাধীশ উপস্থিত হৈছে, আৰু তাৰ পিছতে ৰহস্য ভেদ হ'ব বুলি আশা প্ৰকাশ কৰা হৈছে। লগতে মৌচুমী শৰ্মা বৰুৱাই আমাক জনাইছে উজান বজাৰৰ এই ঘটনাৰ সকলো খবৰ। অটো চালকজনৰ সন্ধানত বৰ্তমান আৰক্ষী নামি পৰিছে, অটো চালকক আটক কৰিলে হয়তো ৰূপম দাসৰ মৃত্যু কেনেদৰে হ'ল সেয়া কিছু তথ্য আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হ'ব। ধন্যবাদ মৌচুমী আৰু বলে দুয়োগৰাকীকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। কংগ্ৰেছ দলৰ নেতৃত্বই ইজৰাইল আৰু হামাছৰ যুদ্ধত পেলেষ্টাইনক সমৰ্থন আগবঢ়োৱাৰ পিছত মিজোৰামত প্ৰতিক্ৰিয়া স্বাভাৱিক ৰূপত হৈছে। 7 নৱেম্বৰত আছে মিজোৰামৰ ভোটগ্ৰহণ। আনহাতে ইজৰাইলত 12টা জনগোষ্ঠীৰ ভিতৰত 10টা জনগোষ্ঠী লষ্ট ট্ৰাইব হিচাপে পৰিচিত। সেই 10টা লষ্ট ট্ৰাইবৰ অন্যতম হ'ল বেনেই মেনেচা। এই বেনেই মেনেচাৰ উত্তৰাধিকাৰী আছে মিজোৰাম। বেনেই মেনেচা অৰ্থাৎ ইজৰাইলৰ এই জনগোষ্ঠীটোৰ যি উত্তৰাধিকাৰী মিজোৰামত আছে, সেইবাবে মিজোৰামৰ এই লোকসকলে ইজৰাইলৰ সৈতে আত্মিক সম্পৰ্ক আছে।
মিজোরামের এই লস্ট ট্রাইব থাকা অর্থাৎ যে ট্রাইব অর্থাৎ জনগোষ্ঠীটা আছে সেইভাবে মিজোরামের যে জনগোষ্ঠীয় লোকসল নিজকে ইজরায়েলের অতি ওসর চপা বলে জ্ঞান যেহেতু ইজরায়েল আর হামাসর যুদ্ধত পেলেস্টাইনের প্রতি অর্থাৎ হামাসর যে ওসর অর্থাৎ হামাসর যে নিকট সেয়া হল পেলেস্টাইন সেই পেলেস্টাইনের প্রতি যেতিয়া কংগ্রেসে সমর্থন আগবহালে তেতিয়াই মিজোরামের এই লোকসল ক্ষুব্ধ হয়ে পড়ল আর সেই কথাটকে বিজেপি নেতা অসমৰ বিজেপি নেতা ডাক্তৰ নমল মমিনে সেই কথা প্ৰচণ্ডভাৱে প্ৰকাশ কৰিলে যে কংগ্ৰেছে হামাসক সমৰ্থন জনোৱাৰ লগে লগে মিজোৰামত কংগ্ৰেছ দল বিধ্বস্ত হৈ পৰিল হামাসক ছাপৰ্ট কৰাৰ কাৰণে মিজোৰামত ৰাইজ ক্ষুধিত হৈছে কংগ্ৰেছৰ প্ৰতি আৰু যিহেতু মিজোসকলে তেখেতসকলে ক্লেইম কৰে তেখেতসকলে এটা লষ্ট ট্ৰাইব অফ ইজৰাইল মানে ইহুদি তো গতি সেইটোর যদি কম্পেয়ার করা যায় মিজু সকল ক্ষুণ্ণ হয়েছে কংগ্রেসের উপর ডাক্তর নমল মমিনের দাবি যে ইজরায়েল আর হামাসর যুদ্ধত পেলেস্তাইনক সমর্থন দিয়া বাবে মিজোরাম নির্বাচনত হল ঠেকত পড়িব কংগ্রেস এই যে বেনেই মেনেসা ইজরায়েলের লস্ট ট্রাইব এই বেনেই মেনেসা কি কেনেদরে ইজরায়েলের পর আহি বেনেই মেনেসার এই লস্ট ট্রাইবটো মিজোরাম পালে কোনটো বাটেরে আহিল বেনেই মেনেসার কথা জানিবলে হলে আমি আজির পর 4000 বছর আগলৈ যাব লাগিব আজির পর প্রায় 4000 বছর পূর্বে ইজরায়েলত এখন রাষ্ট্র আছিল ইজরায়েল নামৰ এখন ডাঙৰ রাষ্ট্র আছিল সেই ইজরায়েলত যে মোজেস এই 12টা জনগোষ্ঠীর যে পূর্বপুরুষ মোজেস বুলি কোৱা হয় অর্থাৎ আব্রাহামৰ পুত্ৰ হ'ল মোজেছ মোজেছৰ পৰাই এই 12টা ট্ৰাইব অৰ্থাৎ ইজৰাইলী ট্ৰাইব অৰ্থাৎ ইজৰাইলৰ যি জনগোষ্ঠী তাৰ সৃষ্টি হৈছিল বুলি কথিত আছে অৰ্থাৎ 4000 বছৰ পূৰ্বে যেতিয়া ইজৰাইলখনক এছিৰিয়াই আক্ৰমণ কৰিছিল তেতিয়া তাক দাসত্বত পৰিণত হৈ গৈছিল ইজৰাইলৰ এই 12টা জনগোষ্ঠীয় লোকসকল এটাৰ পিছত এটা আক্ৰমণ হোৱাৰ পিছত প্ৰায় 2500 বছৰ পূৰ্বে ইজরায়েলের এই 10টা জনগোষ্ঠীর লোক পৃথিবীর বিভিন্ন স্থায়ী আঁতরি যায় যেটা নিজের রাষ্ট্র হেরুয়াই পেলাইছিল সেই জনগোষ্ঠীয় লোকসকল সেই জনগোষ্ঠী লোকসকল বিভিন্ন ঠাইলৈ আঁতরি যাবলে আরম্ভ করেছিল তার ভিতর সেই 10টা ট্রাইবর অন্যতম বেনেই মেনেসা সেই বেনেই মেনেসা যে ট্রাইব সেই জনগোষ্ঠী ইজরায়েলের পর সিল্ক রুট হয়ে চীনত প্রবেশ করে চীনৰ পৰা মংগোলিয়া থাইলেণ্ড লাওছ কম্বোডিয়া এই দেশসমূহলৈ অগ্ৰসৰ হয় তাৰ পৰা ক্ৰমাগতভাৱে ম্যানমাৰলৈ আহে তেতিয়া ব্ৰহ্মদেশ আৰু সেই ব্ৰহ্মদেশ অথবা এতিয়াৰ ম্যানমাৰৰ পৰা মিজোৰামত প্ৰৱেশ কৰে এই বেনেই মেনেছাৰ উত্তৰাধিকাৰীসকল জানিলে আচৰিত লাগে যে মিজোৰামত बुलंद इरादों के सफर का सरताज हूँ मैं शहर से गांव तक सड़कों का मोहताज हूँ मैं आ रहा हूँ मैं असम के सड़कों पर कुमार इंजीनियरिंग का नया ताज हूँ मैं कमिंग सून कुमार इंजीनियरिंग वी अंडरस्टैंड योर नीड লক্ষ্মী পূজাৰ দিনাই এফালে যদি মহানগৰীৰ দুটাকৈ মৃতদেহ উদ্ধাৰ হৈছে আৰু আনফালে আকৌ চাঞ্চল্যকৰ দিন ডকাইতিৰ ঘটনা সংঘটিত হৈছে মহানগৰীত বশিষ্ঠ চাৰিআলিৰ ৰাষ্ট্ৰীয় ঘাইপথত বাইক আৰোহীৰ পৰা কাঢ়ি নিলে নগদ ধন বাইকেৰে অহা তিনি দুৰ্বৃত্তই ৰাজু যাদৱ নামৰ এজন লোকৰ পৰা কাঢ়ি নিলে নগদ 10,000 টকা এখন স্কুটিত আহিছিল তিনি দুৰ্বৃত্ত ৰাজু যাদৱক আক্ৰমণ কৰি দুৰ্বৃত্তই লুটি নিলে ধনখিনি উল্লেখযোগ্য যে ডকাইতি কাণ্ড সংঘটিত হোৱা স্থানৰ পৰা মাত্ৰ 500 মিটাৰ দূৰত্বত আছে বশিষ্ঠ আৰক্ষী থানা বশিষ্ঠ আৰক্ষীৰ লগতে যান বাহন শাখাৰ আৰক্ষীয়ে 24 ঘণ্টাই বশিষ্ঠ চাৰিআলি টহল দি থকা স্বত্তেও সংঘটিত হোৱা এনে ঘটনাই উদঙাইছে আৰক্ষীৰ ব্যৰ্থতাৰ স্বৰূপ ঘটনাৰ পিছতে বশিষ্ঠ থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী ৰাজু যাদৱে সবিশেষ খবৰ লাভ কৰিবলৈ সংযুক্ত হৈছো আমাৰ সতীৰ্থ সাংবাদিক উৎপল হালৰ সৈতে উৎপল বৈশাখ গ্ৰান্তে ইতিমধ্যে আপুনি উল্লেখ কৰিছে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ এয়া বালুঘাটত এই ঘটনা সংঘটিত হৈছে আৰু 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বালুঘাটৰ সমীপত এইজন যুৱকে
রাজু যাদব নামৰ যুৱকজনে নিজৰ কোম্পানীৰ ধন লৈ তেওঁ বশিষ্ঠ চাৰিআলিৰ পৰা নবাইন অভিমুখে গৈ আছিলে আৰু গৈ থকা সময়তে যিটো বালুঘাটৰ পেট্ৰল পাম্প আছে আৰু চাৰিআলিটোৰ সমীপতে যি চোৱা যায় তিনিজন যুৱক আহিছিলে এখন স্কুটি বাহন আৰু স্কুটি বাহনৰ নম্বৰটো ইতিমধ্যে লাভ কৰিছে আৰু আৰক্ষীক সেই নাম্বাৰটো দিছে দিয়াৰ আৰক্ষীয়ে কিদৰে তৎপৰতাৰে এতিয়া এই লোক তিনিজনক কৰায়ত্ব কৰে সেয়া কিন্তু লক্ষণীয় হ'ব যিহেতু স্কুটিখনৰ নম্বৰ পোৱা গৈছে তাত তিনিজনকৈ যুৱক অহা বুলি উল্লেখ কৰা হৈছে আৰু ৰাজু যাদৱে সকলোখিনি ডিটেইলছ ইতিমধ্যে বশিষ্ঠ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মহোদয়ক জনাইছে আৰু চোৱা যায় যদি আৰক্ষীক প্ৰায়ে ভেঙুচালি কৰি আহিছে আমি যোৱা দিনৰ যিটো কথা ক'বলৈ যাওঁ খানাপাৰা চাঞ্চল্যকৰ যি গুলীচালনা ঘটনা সংঘটিত হৈছিল সেই একেটা 27 নং ৰাষ্ট্ৰীয় ঘাইপথতে আৰু পুনৰ আজি দিনৰ ভাগত দিন ডকাইতি হৈছে ৰাতিপুৱা 10:20 এই ঘটনা সংঘটিত হৈছে যদিহে চোৱা যায় এতিয়া অপৰাধীৰ ৰম্যভূমিত পৰিণত হৈছে গুৱাহাটীৰ বশিষ্ঠ অঞ্চল পূৰ্বতে যে হাতীগাঁও বা কটাবাৰী বা তিনি দুৰ্বৃত্তই পূৰ্বৰ পৰাই অনুকৰণ কৰি আছিল যুৱকজনক যাৰ বাবে এই আক্ৰমণৰ ঘটনা সংঘটিত হ'ল তেওঁলোকে অৱগত হৈছিল যে যুৱকজনৰ লগত নগদ কিছু পৰিমাণৰ ধন আছে হয় চাওক এই যি মন্তব্য দিছিলে ৰাজু যাদৱে সংবাদ মাধ্যমৰ আগতে সেই মন্তব্যত কিন্তু জল জল পটপট হৈ আছে যে ৰাজু যাদৱে উল্লেখ কৰিছে যে যুৱকজনে এইটো পূৰ্বৰে পৰা তেখেতক অনুসৰণ কৰিব পাৰে যিহেতু পূৰ্বৰ কোনো শত্ৰুতা নাছিল বুলি উল্লেখ কৰিছে বা পূৰ্বে সেই তিনিজন যুৱক তেখেতে দেখা নাই বুলি কৈছে কিন্তু পৰৱৰ্তী পৰ্যায়ত যেতিয়া তেওঁ দেখিছে এই স্কুটিখনৰ নাম্বাৰ তেখেতে টুকি আনিছিলে আৰু সেই স্কুটিখনৰ নাম্বাৰ ইতিমধ্যে বশিষ্ঠ আৰক্ষী থানাত দিছে কিন্তু আৰক্ষীৰ বাবে এটা ভাল খবৰ যে স্কুটিখনৰ নম্বৰ পোৱা সত্ত্বেও আৰক্ষীয়ে এতিয়া প্ৰায় 3 ঘণ্টা উকলি গ'ল কি ধৰণে এই গোটেই এতিয়া লক্ষণীয় হ'ব আৰক্ষীয়ে এই দুৰ্বৃত্তক কেনেদৰে কৰায়ত্ব কৰে ধন লুটি চাঞ্চল্য সৃষ্টি কৰা সন্ত্ৰাস সৃষ্টি কৰা এই দুৰ্বৃত্তক নাকি লগাবলৈ সক্ষম হ'বনে নহয় বশিষ্ঠ আৰক্ষী সেয়া লক্ষণীয় হ'ব উৎপল ধন্যবাদ আমি ভাষ্য আছে ভুক্তভোগী যুৱকজনৰ ভাষ্য আগবঢ়াইছো মই বশিষ্ঠ চাৰিআলিৰ পৰা হাইৱেদি 9 মাইল যাই আছিলোঁ ট্ৰাকৰ এডভান্স দিবৰ কাৰণে মাজত ATC পেট্ৰল পাম্পৰ ওচৰত 3টা ল'ৰা এটা স্কুটি দি মোক আগুৰি ধৰিলে মোৰ বাইকৰ চাবিটো ওলাই বাইকত লাত চাত মাৰি কিনে মোৰ পকেটত থাপ মাৰি ধৰিলে ধৰাৰ পিছত কি কৰি আছে তাৰপিছত মাৰা আৰম্ভ কৰিলে পইচাটো লুটিলে 10,000 টকা ওপৰতো 30 টকা আছিল সেইটোও লৈ গ'ল মোবাইলো কাঢ়িছিল কিন্তু মোবাইলটো তলত পৰি যোৱাৰ কাৰণে পিছত মানুহবিলাকো বেছিকৈ হ'ল এনেতে পলাই দিলে এই ঘটনাটো হ'ল প্ৰায় পুৱা 10:20 মানে তেনেকুৱা ঘটনাটো হৈছিল ৰাজু যাদৱ এইজন যুৱককে অনুসৰণ কৰি আহিছিল তিনি দুৰ্বৃত্ত এখন স্কুটিত আহিছিল আগচি ধৰিছিল আৰু আক্ৰমণ কৰি নগদ 10,000 টকালৈ উধাও হ'ল মোবাইলটো নিবলৈ চেষ্টা চলাইছিল যদিও মোবাইলটো নিয়াত ব্যৰ্থ হ'ল তিনি দুৰ্বৃত্ত অৱশ্যে স্কুটিখনৰ নম্বৰ সংগ্ৰহ কৰিছে ভুক্তভোগী ৰাজু যাদৱে বশিষ্ঠ আৰক্ষীত এজাহাৰ দাখিল কৰিছে এতিয়া লক্ষণীয় হ'ব বশিষ্ঠ আৰক্ষীয়ে তিনি দুৰ্বৃত্তক কেনেদৰে কৰায়ত্ব কৰে তিনি দুৰ্বৃত্তৰ সন্ধান উলিয়াব পাৰিবনে নাই সেয়া লক্ষণীয় হ'ব ইয়াৰে সৈতে সময় হ'ল অপৰাধনামাৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।